কালি আপনালে কর্মীসকলৰ ৰিয়েকচন ললে গম পাব যে কর্মীসকল কি অসুবিধা হৈছে কাৰণ আমাৰটো কামৰূপ আটাইতকৈ যদি অসমৰ ভিতৰত বেছি সংগঠনৰ কাম চলি আছে কামৰূপ জিলাত চলি আছে আমি 14 নৱেম্বৰ শিশু দিৱসৰ দিনা আমি তিনিটা স্থানত অসম জাতীয় পৰিষদ দলে চিত্ৰাংকন প্ৰতিযোগিতা পাতিছো তিনিটা স্থানত শুৱালকুছি হাজু ৰঙিয়া তিনিটা স্থানত মই নিজে উপস্থিত মোৰটো ফূৰ্তি লগা নাই কিবা মোৰ ফূৰ্তি লাগিছে নেকি মই তিনিটা জাগাত কষ্ট কৰি কিনে মই দলটো দলৰ কাম কৰিম মানে মই দলটোৰ উত্থান বিচাৰি আছো আৰু যদি দলটোৰ উত্থানত যদি সেই জিলাৰ পৰা যদি মই কথা শুনিব লগা হয় তেনে সেই পদবী থাকি মোৰ লাভ নাই মই গোটেই মই ৰঙিয়াত কাম কৰিম চাওক এইবিলাক যোগাযোগ কৰে নকৰে সেইবিলাক আপোনালোকৰ আপোনালোকে সভাপতি সম্পাদকে তেখেতসকলক সুধিব এতিয়া মই কম যে মোক যোগাযোগ কৰিছে মোক মই এইবিলাক কথা কৰাম যিহেতু কৰিবও পাৰে নকৰিবও পাৰে সেইটো আমাৰ ব্যক্তিগত দলৰ বিষয় আপোনালোকে দলৰ সভাপতিৰ মন্তব্য লওক মই মোৰ মন্তব্যখিনিয়ে দিম এতিয়া তেখেতসকলে মোক যোগাযোগ কৰে নকৰে সেইটো মই কেনেকৈ ক'ম মইতো ক'ব নোৱাৰোঁ কথা মই আজি এটা কথা কৈছোঁ আপোনালোকে দুলুৱামেত অসম জাতীয় পৰিষদৰ উপ সভাপতি বুলি আৰু ডেজিগনেশ্যনটো নাপায় মই চিধা চিধি কোৱা মানুহ মই এই 2 নম্বৰ যে মই উঠাই ল'ম কিবা কৰিম এইবিলাক মই নহয় অসন্তুষ্টি নাই কিছুমান কমিউনিকেশ্যন গেপ আছে যাৰ কাৰণে আজি বহিঃপ্ৰকাশৰ কথা কৈছোঁ মুকলি গৈতো আপোনালোকে দেখিলে চিঠিখনত মই এনেকুৱা লিখিলোঁ নেকি যে মোৰ ব্যক্তিগত অসুবিধাৰ বাবে মই অমুক পদবীৰ পৰা পদত্যাগ কৰিলোঁ তেনেকুৱা কিবা লাইন পাইছে নেকি কাৰণটো লিখি দিছোঁ মই কোনোবা এনেকুৱা কাৰণ লিখে নেকি কোনো নিলিখে প্ৰথমে ৰেজিগনেশ্যন দিলে আৰু বহুতে কি কৰে নিজৰ পদবীটো খামুচি ধৰি বেলেগ পাৰ্টিৰ লগত বাৰ্গেনিং কৰে যে মই অমুকৰ অমুক পদবীত আছোঁ মোক লওক গুৰুত্ব বাঢ়িব মোৰতো মোক পদবী লৈ মোৰ কথা নাই মোৰ চিন্তা হৈ গ'ল কামৰূপ জিলাৰ কৰ্মীসকলক লৈ অসম জাতীয় পৰিষদ দলৰ কৰ্মীসকল যিসকলে দলটোক ধৰি ৰাখিছে মোক সন্মান লাগে সেইসকলৰ পৰা মই এতিয়াও কৈছোঁ মোক সন্মান লাগিব কৰ্মীসকলৰ পৰা আৰু দলৰ শুভাকাংক্ষীসকলৰ পৰা গতিকে যদি নেতৃত্বই এই ধৰণৰ এটা কাম কৰি দিয়ে কৰি দিলে মই কথা শুনিব লগা হ'ব আৰু তাৰ কাৰণে মই জগৰীয়া নহয় আৰু এনে পিছে ঘটনা আগেও বাৰ হৈছিল সেইটো বিষয়ত মই নাযাওঁ বাৰু এইটো দ্বিতীয় তৃতীয়বাৰ হোৱাৰ কাৰণে কৰ্মীবিলাকে অলপ মোক টানকৈ কৈছে আৰু টানকৈ কোৱা কাৰ্যটোত মই মানি ল'ব পাৰোঁ কাৰণ যিহেতু ভুলটো মই কৰা নাই চিম্পুল কথা এতিয়া আকৌ কৈছোঁ যে মই দল ত্যাগ কৰা নাই মই সাধাৰণ সদস্য পদ হৈ থাকি দুটা সমষ্টিত মই সংগঠন কৰিম আৰু সেই দুটা সমষ্টি আমি নিশ্চিত জয়লাভ কৰিম আৰু যদি মই কেতিয়াবা অনুভৱ কৰোঁ যে মই এই দুটা সমষ্টিত দলীয় সংগঠন কৰাত দলীয় নেতৃত্বৰ বাধা আছে বা দলৰ বাধা আছে তেনেহ'লে সদস্য পদো ত্যাগ কৰিম স্পষ্ট কথা তাত মোতকৈ আৰু ইমান স্পষ্ট কথা কোনোবাই ক'ব নেকি তাত চিঠিখনত আপোনালোকে গোটেইখিনি পাইছে মই অকল মোৰটো ক'ব পাৰিম মই বৰপেটাৰ খেলিম বুলি মই ইচ্ছা প্ৰকাশ কৰিছিলোঁ সেইটো মই আজি উইথড্ৰ কৰিলোঁ মই বৰপেটাৰ দলীয় প্ৰাৰ্থিত্বও নিবিচাৰোঁ কাৰণ মই তেতিয়া ক'লোঁ মই ৰঙীয়া আৰু হাজোত কাম কৰিম বুলি তেতিয়া আৰু মই বৰপেটাৰ প্ৰাৰ্থিত্ব বিচাৰিলে আপোনালোকে মোক ঠাট্টা কৰিব মই বৰপেটাত দলীয় প্ৰাৰ্থী বুলি যে কৈছোঁ সেইটো মই আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই উইথড্ৰ কৰিলোঁ যে মই বৰপেটা বুলি নহয় মই এই লোকসভা সমষ্টিত কোনো সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব নিবিচাৰোঁ নেখেলোঁ বিধানসভাত খেলিম যিমান বাধা নহওক বিধানসভাত ৰঙীয়া সমষ্টিৰ পৰা মই প্ৰতিনিধিত্ব কৰিম সেইটো স্পষ্ট কৰি দিলোঁ তাৰ বাবে মই 2 বছৰ মোক সময় লাগিব বিজেপিৰ সভাপতি থকা সমষ্টি গতিকে এই 2 বছৰত যদি মই সংগঠন কৰাত মই আকৌ কৈছোঁ দলৰ পৰা যদি মই কিবা বাধা পাওঁ বা কিবা অনুভৱ কৰোঁ যে দলে বিচৰা নাই সেইদিনাখনে মই দলৰ সদস্য পদো ত্যাগ কৰিম বুলি কৈছোঁ